এতিয়া আমাক লাগে যিসকল বাহিৰত মানুহ আছে, আমাৰ বাংলাদেশত যিসকল আছে, সেইসকলক আমাৰ ভাৰতবৰ্ষক আনিব লাগে। সেইটো কাৰণে আমাক কেব লাগে। যিবিলাকৰ বাংলাদেশী মানে আমাৰ হিন্দু মানুহ আছে, সেইটো আমাৰ নাগৰিকত্ব দিবলৈ আমাৰ মানে কেবৰ কাৰণে আহিছোঁ আজি। কেব কেলে লাগে? কেব আমাৰ নানা ধৰণৰ সুবিধা দিব, লগতে ছাত্ৰৰ লগতে দেশৰ দহৰ, দেশৰ লগতে ছাত্ৰৰ দহৰ সুবিধা দিব। কেব কিয় লাগে? অসমৰ এটা সুৰক্ষা আহিব লাগে আমাৰ, এইটোৱে আৰু। কি কিহৰ কাৰণে লাগে, কি সুবিধা হ'ব? ৰাজ্য যাতে শান্তি হয়, সুৰক্ষা হয়, এইটোৱে আৰু। কেব কিয় লাগে? কেব আমাৰ হিন্দু মানুহৰ যে NRC অহা নাই কাৰণে, সেইটো কাৰণে আমাৰ কেব লাগে। কেব কিয় লাগে? কেব আমাক লাগে, কেব আমাক লাগে, নাগৰিকত্ব সংশোধনী বিধেয়ক আমাৰ দৰকাৰ, প্ৰয়োজন আছে। ভাৰতবৰ্ষৰ হিন্দুৰ স্বাস্থ্য সুৰক্ষা কৰিবলৈ আমাক কেবখন লাগে, ভাৰতবৰ্ষৰ কেব লাগে। কেব কেলে লাগে? কেব কেলে লাগে? ৰোধ কৰক, ৰোধ কৰক। কেব কেলে লাগে? আমি ইয়াত আহিছোঁ অসমত কেবক লৈ যি অপপ্ৰচাৰ হৈ আছে, অপপ্ৰচাৰ হৈ আছে যে বাংলাদেশৰ পৰা নতুনকৈ হিন্দু বেংগলী আহিব, কেবত কোনো পৃষ্ঠাত তেনেকুৱা কোনো লিখা নাই, আজিলৈকে কেবখন কোনেও পঢ়া নাই, সেইকাৰণে আমি সদৌ অসম বিদ্যাৰ্থী পৰিষদৰ পৰা কেবত সমৰ্থন কৰিছোঁ। আপোনালোকে কেবখন পঢ়িছে? যদিও আমি পঢ়া নাই, কিন্তু কেবৰ বিষয়ে কৈ আছে, আমি জানো তেনেকুৱা যোনে অপপ্ৰচাৰ চলাই আছে তেওঁলোকেও কেব পঢ়া নাই। কেব কিয় লাগে? কেব আমাৰ নাগৰিকত্ব সংশোধনৰ কাৰণে কেব লাগে। কেব কিয় লাগে? কেব কিয় লাগে? কেব নহ'লে ভৱিষ্যত অন্ধকাৰ হৈ যাব অসমৰ। অসমবাসী বুলি ক'লে কেবৰ প্ৰয়োজন অসমত। কিহৰ কাৰণে মানে কি কি অসুবিধা হ'ব? কেব নাহিলে অসম এদিন কাশ্মীৰ হৈ যাব। চবেই যে বিৰোধ কৰি আছে, আপোনালোকে সপক্ষে কৈছে, সংগঠন অপপ্ৰচাৰ চলাই আছে যে বাংলাদেশৰ পৰা 1,90,00,000 মানুহ অসমত আহি যাব। অপপ্ৰচাৰ চলাই আছে যোনটো, বাংলাদেশ 1,90,00,000 মানুহ বাংলাদেশত নাইয়ে, ক'ৰ পৰা আহিব? আৰু এজনো বাংলাদেশী নাহে, আমি জানো, বিচাৰি আছো। সুৰক্ষিত সুৰক্ষিত অসম, সুৰক্ষিত অসম, শক্তিশালী অসম আৰু ভাতৃত্ববোধৰ অসম কৰাৰ কাৰণে কেব প্ৰয়োজন হৈছে। কেব কিয় লাগে? উই ছাপোর্ট কেব। কিহৰ কাৰণে ছাপোর্ট কৰিছা? দুটা কোৱাচোন পইণ্ট। কমেণ্টছ প্লিজ। নো কমেণ্টছ। কেব কিয় লাগে? নো কমেণ্টছ। ইয়াত যে প্ৰতিবাদ কৰিব আহিছা, কেব মানে কি হয়? কেব চিটিজেনশ্বিপ বিল। কিহৰ কাৰণে ছাপোর্ট কৰিছা? এটো কেব, কেবটো মানে আমি পাব লাগে, বিলটো ছাপোর্ট কৰিব লাগে আমি, এইটো কাৰণে। কিহৰ কাৰণে? কাৰণ দুটা কম মানে কি হয়? আমি কেবৰ ফুল মিনিং নাজানো, বাট হেৰি আমাৰ ভাৰতীয় নাগৰিকত্ব সংশোধনী বিলখন পাছ মানে আমি সেইটো গৃহীত হোৱাটো বিচাৰোঁ। আৰু আমাৰ যিটো মানে বাহিৰৰ পৰা বাংলাদেশী আহি অসমত আহি সিহঁতে ৰাজত্ব কৰিব, সেইটো আমি নিবিচাৰোঁ। কাৰণ আমি অসমত থাকি যদি অসমীয়া হ'ব নোৱাৰোঁ, বাহিৰৰ পৰা মানুহ আহি যদি অসমীয়া হয়, সেইটো আমি কেতিয়াও নিবিচাৰোঁ। কেব মানে কি হয়? কিয় ছাপোৰ্ট কৰিছা? কেব মানে কি, মানে আমি নাগৰিকত্ব বিলখন লাগে আৰু সেইটো হোৱা বিচাৰোঁ। কাৰণ আমি আমাৰ মাজত কোনো জাতি ধৰ্ম একো থাকিব নালাগে, আমি সকলোৱে অসমীয়া আৰু আমি সেইটো বিল হোৱাটো বিচাৰোঁ। নাজানো সিহঁতে কি পাব, এইটো নাজানো আমি, কিন্তু আমাৰ বিলখন লাগে, সেইকাৰণে আমি আহিছোঁ সমৰ্থন দিবৰ কাৰণে। আমাৰ অসমখন স্বাধীনৰ কাৰণে লাগে। কেবটো কিয় ছাপোৰ্ট কৰিছা? ছাপোৰ্ট লাগে কাৰণ আমাৰ ভাৰত পাকিস্তান থাকিব লাগে, কাৰণ আমাৰ জাতি ধৰ্ম ভেদ নাই, আমাৰ সকলোৱে একে সময়ত থাকিব লাগে আৰু কেবখন সোনকালে হ'ব লাগে। কেব
কিয় লাগে? বিকজ পপুলেশন বাড়ি আছে, সো পাকিস্তানৰ পৰা যিহেতু মানে মানুহ আহিছে ইয়াতলৈকে, সো এতিয়ালৈকে চিটিজেনশ্বিপ পোৱা নাই মানে, তো ইহঁতে মানে লাখ লাখ কৰোৰ কৰোৰ মানুহ আছে যোন চিটিজেনশ্বিপ পোৱা নাই এতিয়ালৈকে, সো কেপ উই আৰ দ্য নেক্সট জেনেৰেশ্যন অফ দ্য কাণ্ট্ৰি, সো উই শুড ছাপৰ্ট কেপ। কেপ কিয় ছাপৰ্ট কৰিছা? বিকজ অফ চিটিজেনশ্বিপ, বিকজ বহুত মানুহে চিটিজেনশ্বিপ পোৱা নাই, লাখ লাখ মানুহে চিটিজেনশ্বিপ পোৱা নাই, তো এইটোৰ কাৰণে। কেপ আহিলে পাব বুলি ভাবা নেকি? অবভিয়াছলি পাব চাগে। কেপ আহিলে মানে কি হ'ব, সুবিধা কি কি হ'ব, দুটা সুবিধা? দুটা সুবিধা ক'ব গ'লে যোনে যোনে চিটিজেনশ্বিপ পোৱা নাই সেইটোৱে পাই যাব চিটিজেনশ্বিপ, আৰু ডেফিনেটলি বহুত মানুহ আছে যোনে লাইক এতিয়ালৈকে লছ আৰু এইবোৰ মানে এইটোৱে হ'ব আৰু।